আধা লেখা কবিতাটি বুকুত কঢ়িয়াই মই আজিও ৰৈ আছো তোমাৰ চহৰত। বৰষুণৰ টোপালবোৰে সোঁৱৰাই তোমাক, তুমি যেন এতিয়া কাৰোবাৰ জগতত। মোৰ হেৰুৱা সুৰ, তুমি কিয়নো বুজিলা মোৰ এই আঁতৰ। মোৰ হেৰুৱা সুৰ, আকাশৰ মেঘবোৰ মোৰ দৰেই গধুৰ, ক'বলৈ বিচাৰিও ক'ব নোৱাৰা কথাৰ সুৰ। তুমি দিয়া সেই ৰঙীন ফুলৰ মালাটি আজি শুকাই গৈছে মোৰ পদূলিৰ মূৰত বহি। স্মৃতিবোৰে আমনি কৰে নিশাৰ নিজম পৰত। যন্ত্ৰণাৰে জাক ধুমুহা উঠে মুঠে মোৰ খালী পঁজাত। মোৰ হেৰুৱা সুৰ, তুমি কিয়নো বুজিলা মোৰ এই আঁতৰ। মোৰ হেৰুৱা সুৰ, হয়তো কোনোদিন আৰু লগ নহ'ম আমি, হয়তো আৰু নুশুনো তোমাৰ মিঠা মাতৰ খনি, তথাপিও প্ৰতিটো উশাহত তোমাক বিচাৰিম। মোৰ প্ৰতিটো কান্দোনত তোমাৰ নাম লিখিম, য'তেই থাকা তুমি সুখতে থাকিবা, মোৰ দৰে আৰু কাৰোবাক ফাঁকি নিদিবা।